লাভ কৰিছে এই মুহূৰ্তত ডাঙৰ খবৰ গৌৰৱ গগৈ অগ্ৰগতি লাভ কৰিছে পোষ্টেল বেলটত গৌৰৱ গগৈ আগবাঢ়ি আছে আমাৰ হাতত বিতং তথ্য আহি পৰিছে যে অসমৰ সমষ্টিসমূহৰ পোষ্টেল বেলটৰ যত এই পৰ্যন্ত পোৱা হৈছে আৰু তাৰ ভিতৰত গৌৰৱ গগৈ পোষ্টেল বেলটৰ ক্ষেত্ৰত আগবাঢ়ি আছে আৰু পিছ পৰি আছে তপন কুমাৰ গগৈ গৌৰৱ গগৈৰ পক্ষে প্ৰথমটো খবৰ এই সমষ্টিটোত প্ৰায় 17,000তকৈ অধিক পোষ্টেল বেলট আছিল আমি অনুৰোধ জনাইছোঁ আমাক তৎক্ষণাত সংযোগ কৰি দিবলৈ গৌতম বৰাৰ সৈতে যোৰহাটৰ পৰা আমি পোষ্টেল বেলটৰ পৰিসংখ্যাটো ল'বলৈ চেষ্টা কৰিম হয়তো কিছু সময় লাগিব ফাইনেল আপডেট কাৰণ গৌতম আছে এই মুহূৰ্তত ভোটকেন্দ্ৰৰ বাহিৰত ভিতৰত আছে আমাৰ ৰিজাল্ট আপডেট টীমৰ প্ৰতিনিধি তথাপিতো আমি জানিব বিচাৰিম গৌৰৱে অগ্ৰগতি লাভ কৰিছে প্ৰথমটো অগ্ৰগতিৰ নিৰ্দিষ্ট খবৰ এটা সমষ্টি হিচাপে আৰু এই খবৰ অনুসৰি গৌৰৱ গগৈ কংগ্ৰেছৰ প্ৰাৰ্থী যোৰহাট সমষ্টিত অসমৰ প্ৰথমটো নিৰ্দিষ্ট খবৰ তাত অগ্ৰগতি লাভ কৰি আছে আৰু তাৰ বিপৰীতে দুটা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ জোঁটৰ প্ৰাৰ্থী অগ্ৰগতি লাভ কৰিছে আৰু এই দুটা হৈছে সমষ্টি দুটা আমি চাবলৈ চেষ্টা কৰিম কংগ্ৰেছ এটা সমষ্টিত আৰু সমষ্টি হিচাপে এতিয়ালৈকে তথ্য অহা নাই অপেক্ষা কৰি আছোঁ আৰু এটা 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 সমষ্টিৰ গণনা শেষ হৈছে পোষ্টেল বেলটৰ এটা সমষ্টিৰ গণনা শেষ হৈছে আৰু ইটো সমষ্টিত অগ্ৰগতি লাভ কৰি আছে এই খবৰ আহিছে আৰু গৌতমৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিম লগে লগে দীপাংকৰ থাকিব সংখ্যা বৃদ্ধি পাইছে 200 আসন প্ৰায় আমি দেখিছোঁ যে অৰ্ধেক সমষ্টিৰ আধা সমষ্টিৰ গণনা শেষ হ'বলৈ বেছি সময় নালাগিব কাৰণ 211 আসন হৈছে গতিকে 211 আসন আমি চাওঁ 272 সংখ্যা কেতিয়া অতিক্ৰম কৰে 213 আৰু ইয়াত 144, 59 এই সংখ্যা দুইটা জোঁটৰ প্ৰধান যি দুটা জোঁট প্ৰধান যি দুটা মিত্ৰজোঁট বিজেপি মিত্ৰজোঁট আমি স্ক্ৰীণৰ একেবাৰে ওপৰত দিছোঁ 155 আৰু তাৰ ওপৰতে দিছোঁ আমি মিত্ৰজোঁট ইণ্ডি মিত্ৰজোঁট ইণ্ডিয়া এলায়েন্স আৰু তেওঁলোকক দিছোঁ 62 অন্যান্য 8 আৰু এই পৰ্যন্ত জিকাৰ কোনো খবৰ অহা নাই জিকাৰ খবৰ আহিবলৈ বহু সময় লাগিব অৱশ্যে এটা কথা আমি ই ভি এমৰ গণনা কৰি থাকোঁতে এবাৰ বৰ আচৰিত হোৱা খবৰ আছিল আমি মই নিজে চাইছিলোঁ প্ৰণৱ মুখাৰ্জী পশ্চিমবংগৰ এটা সমষ্টি আমি পোষ্টেল বেলটৰ হিচাপ নিকাচ কৰি থাকোঁতে হঠাৎ দেখিলোঁ ফলাফল ওলাই গ'ল এটা সমষ্টি হুলস্থুল কৰি বিচাৰি চালোঁ তেতিয়া অৱশ্যে ইণ্টাৰনেট ব্যৱস্থা আৰম্ভ হৈছিল 8:45 পশ্চিমবংগৰ সমষ্টিৰ ৰিজাল্ট ই ভি এম গণনা কৰি শেষ কৰি ডিক্লেয়াৰ কৰি দিলে এনেকুৱাও হয় ই ভি এমত মোৰে নিজৰ অভিজ্ঞতা আছে দীপাংকৰ সংযুক্ত হৈ আছে নেকি আৰু গৌতম বৰা সংযুক্ত কৰিবলৈ আমি চেষ্টা কৰিছোঁ দীপাংকৰ হয় জয় জয়ন্ত বাজপেয়ী ভৱনৰ মুখ্য কাৰ্যালয়ত উপস্থিত আছো আৰু বিগ স্ক্ৰীণ লগাই দিয়া হৈছে ইয়াতো যি ধৰণৰ পূৰ্বানুমান কৰা হৈছিলে চাৰচকা পাৰ সেই ধৰণৰ লক্ষ্যত বিজেপি গৈ উপনীত হ'ব নাই সেয়াই মোৰ তাত দৃষ্টি নিবদ্ধ আছে কাৰণ বিগ স্ক্ৰীণ তাৰ লগে লগে বাজপেয়ী ভৱনত কৈছো যে ইটোৰ পিছত আনটো কাৰ্যসূচী আজি ইয়াত ৰখা হৈছে বিশেষকৈ আজি কেইবাটাও নামনি অসমৰ দলৰ নামৰ দল ইয়াত আমন্ত্ৰণ কৰি অনা হৈছে অৰ্থাৎ নাম প্ৰসংগৰে মুখৰিত হ'ব আধ্যাত্মিকতাৰ পৰিৱেশ দেখিবলৈ পোৱা যাব আগবেলাটো কিন্তু পিছবেলালৈ ৰৈ নাথাকি যেন দুপৰীয়াৰ ভাগতে সমগ্ৰ ৰাজনৈতিক ছবিখন এক প্ৰকাৰ স্পষ্ট হৈ পৰাৰ এক প্ৰকাৰ দিশত গতি কৰিছে বিজেপি দলে কাৰণ যিদৰে বিভিন্ন সংখ্যাত বৰ্তমান লিড লৈ আছে কিন্তু শেহতীয়া যি অসমৰ খবৰ দৰ্শকসকলক আমি জনাইছো যে যোৰহাটত বৰ্তমান গৌৰৱ গগৈয়ে বৰ্তমান পোষ্টেল ভোটত আগবাঢ়ি আছে কিন্তু মই পাকঘৰৰ পৰিৱেশ দেখুৱাম এই মুহূৰ্তত যে বিজেপিৰ মুখ্য কাৰ্যালয় বৰ্তমান পাকঘৰত বৰ্তমান ভীষণ ব্যস্ত কাৰণ 3,000-5,000 বিজেপিৰ অনুৰাগী বিজেপিৰ কৰ্মকৰ্তাক আদৰিবলৈ এক প্ৰকাৰ প্ৰস্তুতি চলোৱা হৈছে 5 চৌকা বৰ্তমান জ্বলি উঠিছে এইদৰে জিলেপি বৰ্তমান ইয়াত বনাই ৰখোৱা হৈছে কাৰণ মুখ মিঠা কৰি বৰ্তমান আজি কাৰ্যকৰ্তা বিজেপিৰ মুখ্য কাৰ্যালয়ত প্ৰৱেশ কৰিব পুৰি বনোৱা হ'ব আৰু মই যদি দেখুৱাওঁ তেতিয়াহ'লে কচুৰি বনোৱাৰ যি পৰিক্ৰমা বৰ্তমান ইয়াত চলি আছে প্ৰায় 20-25 ইয়াত ইয়াত দীপাংকৰ আমি আহিম আমি পুনৰ এবাৰ মূল তালিলৈ উভতি আহিছোঁ 257 আসনৰ 162 আৰু অন্যান্য 8 পোষ্টেল বেলটৰ যি পৰিসংখ্যা আহিছে সেই অনুসৰি খুব দ্ৰুত গতিত আগবাঢ়িছে আৰু এই সংখ্যা ৰাজ্যসমূহৰো কেনেধৰণৰ অগ্ৰগতি কিছু ৰাজ্যৰ আহিছে তাৰ ভিতৰতে আমি স্ক্ৰীণত দেখুৱাইছোঁ ৰাজ্যসমূহৰ সমষ্টি কেন্দ্ৰিক অগ্ৰগতি 257 আসন 157-62 মূল যি ফলাফলৰ অসমৰ 2 আসনৰ ভাৰতীয় জনতা পাৰ্টী 2 আগবাঢ়ি আছে কংগ্ৰেছৰ 1 হয়তো আমাৰ স্ক্ৰীণত এড হোৱা নাই এতিয়াও যোৰহাট আমি এড কৰিবলৈ কংগ্ৰেছৰ অনুৰোধ জনালোঁ যোৰহাটত গৌৰৱ গগৈ আগবাঢ়ি আছে
মিজোরামত অন্যান্য আগবাহি আছে অন্যান্য দল অন্যান্য পার্টি মানে এটা সাবলগী হব মিজোরামত মিজোরামর এখনখন কোন জয় হয় অবশ্যই মিজোরামর এখনখন এবার সরসাত আছে আর এবার এক্সিট পোলটো দেখিলে পোয়া গৈছে মিজোরামর এখনখনক লৈ স্পষ্ট কারো নাই স্পষ্ট বিষয় আহিব পৰা নাই কেখন মান এখনক লৈ এবার উত্তর পূর্বাঞ্চলৰ বেছ চর্চা হৈ আছে তাৰ ভিতৰত ইনার মণিপুর আর আউটার মণিপুর ইনার মণিপুর আর আউটার মণিপুরৰ এখন মেঘালয়ত এখন এখন এনপিপি এনপিপিয়ে তুরাত প্রতিদ্বন্দ্বিতা কৰিছে শক্তিশালী প্রতিদ্বন্দ্বিতা তুরাত হব ভারতীয় জনতা পার্টি এনপিপির প্রার্থীক সমর্থন আগবাইছে গতি সেইখনত অগ্রগতি লাভ করে আছে আর তার বিপরীতে শিলংর আসন দুটা শক্তিশালী প্রার্থী এনপিপি আর তারে ভিপিপি শিলংর একটা স্থানীয় প্রার্থী স্থানীয় দল ভিপিপি অগ্রগতি পাব বলে একটা ভবিষ্যৎবাণী করা হয়েছিল নগালেণ্ডৰ একমাত্ৰ আসনখনত এন ডি পি পি ৰুলিং পাৰ্টি তাত আচলতে অপজিচন নাই তাৰ বিধানসভাতো বিৰোধী প্ৰায় নিশেষ গতিকে তাত এই দলটোৱে অগ্ৰগতি পাব বুলি ভৱিষ্যৎবাণী আছিল চাবলগীয়া হ'ব পশ্চিমবংগ তৃণমূল পাঁচ বিজেপি আঠ বিজেপি অগ্ৰগতি যি এক্সিট পল আছিল এক্সিট পলত কিন্তু বিজেপি তৃণমূলতকৈ বেছি সংখ্যা দিয়া হৈছিল তৃণমূলক এঘাৰৰ পৰা ষোল্লখন পৰ্যন্ত আসন দিয়াৰ বিপৰীতে বিজেপিক ছাব্বিছখনৰ পৰা একত্ৰিছখন আসন দিয়াৰ যি ভৱিষ্যৎবাণী আছিল আৰু বিয়াল্লিছখন আসন আছে পশ্চিমবংগত ঝাৰখণ্ডত চাৰিখন আসনৰ ফলাফল আহিছে তিনিখন আৰু কংগ্ৰেছ এখন ইতিমধ্যে ৰাজ্যসমূহৰ পশ্চিমবংগত তেৰখন আসন বিয়াল্লিছখনৰ ভিতৰত পোষ্টেল বেলটৰ ফলাফল আহিছে পাঁচ আঠ পশ্চিমবংগৰ ফলাফল চাবলগীয়া হ'ব বাওঁ দুৰ্গ বাওঁ শিবিৰৰ অস্তিত্ব কিমান দূৰ থাকে কংগ্ৰেছে তেওঁলোকৰ যি নিজৰ ঘাটি বিশেষকৈ অধীৰ ৰঞ্জন চৌধুৰীকে ধৰি শক্তিশালী নেতাসকল আছিল যোৱা বিধানসভাত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা লোকসভাত ক্ষমা কৰিব আৰু এইবাৰ কি ফলাফল হয় লোকসভা এশ ছাপন্ন বাষষ্ঠি আঠ এশ এশ আঠাৱন্ন বাষষ্ঠি আঠ গতিকে দুশ আঠাইছ এই সংখ্যা আৰু দিগন্ত হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত দিগন্ত ডাঙৰ খবৰ আহিছে যে পোষ্টেল বেলট প্ৰায় সোতৰ হাজাৰৰো অধিক পোষ্টেল বেলটৰ ফলাফলৰ যি ট্ৰেণ্ডিং য'ত গৌৰৱ গগৈ লিড লৈ থকা বুলি এই মুহূৰ্তত খবৰ আহিছে আমি সবিশেষ সেই খবৰ জানিব বিচাৰিম নিশ্চয়কৈ জয়ন্ত চাওক সৰ্বাধিক পোষ্টেল ভোট এইবাৰ যোৰহাট সমষ্টিত যিহেতু আপুনি উল্লেখ কৰিছেই ষোল্ল হাজাৰ পাঁচশ চৌৰান্নব্বৈটা পোষ্টেল ভোট এইবাৰ যিহেতু হৈছিল আৰু ইতিমধ্যে আঠ বজাৰ লগে লগেই ভোটগণনা পোষ্টেল ভোট গণনা আৰম্ভ হৈছে আৰু ভোট গণনা সেই ভোট গণনা আৰম্ভ হ'ব আৰু দুটা সমষ্টি যিহেতু যোৰহাটত চৰকাৰী বালক বিদ্যালয় যি আচলতে ভোট গণনা কেন্দ্ৰ এই কেন্দ্ৰত দুটা সমষ্টি হ'ব যোৰহাট সমষ্টি আৰু তিৱা সমষ্টি তিৱা সমষ্টি ওঠৰটা ৰাউণ্ড হ'ব ৰাউণ্ডত শেষ হ'ব আৰু যোৰহাট সমষ্টি কানেক্টিভিটি ইছ্যুজ বতৰ বেয়া আজি গতিকে আজি নেটৱৰ্ক কানেকশ্যন কিমান ভাল হৈ থাকে সেইটোও চাবলগীয়া হ'ব সাংঘাতিকভাৱে আমি পুনৰ এবাৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিম স্ক্ৰীণত যদি আমি দিব পাৰোঁ মূল সংখ্যা টেলি এয়া আমি দেখুৱাইছোঁ বিভিন্ন প্ৰান্তৰ আমি ভোট গণনা পেষ্টল বেলটৰ এই মুহূৰ্তৰ অগ্ৰগতিৰ খবৰ য'ত নেকি এন ডি এ এই মুহূৰ্তত এশ ঊনষাঠিখন আসনত অগ্ৰগতি লাভ কৰি আছে ইণ্ডি এলায়েন্সে বাষষ্ঠিখন আসনত অগ্ৰগতি লাভ কৰি আছে আৰু অন্যান্যই বৰ্তমান আঠখন আসনত অগ্ৰগতি লাভ কৰি আছে দুশ ঊনত্ৰিছখন আসনৰ এই মুহূৰ্তত পোষ্টেল বেলটৰ আমি ট্ৰেণ্ডিং এই মুহূৰ্তত আগবঢ়াইছোঁ টিভিৰ স্ক্ৰীণত প্ৰতি মুহূৰ্তৰ আপডেট মুহূৰ্তে মুহূৰ্তে সলনি হৈছে এই পৰিসংখ্যা য'ত নেকি মিত্ৰজোঁট এন ডি এ মিত্ৰজোঁটে এশ ঊনষাঠিখন আসনত অগ্ৰগতি লাভ কৰি আছে ইণ্ডিয়া এলায়েন্সে বাষষ্ঠিখন আসনত অগ্ৰগতি লাভ কৰিছে আৰু অন্যান্যই বৰ্তমান আঠখন আসনত অগ্ৰগতি লাভ কৰি আছে কিছু আগবাঢ়িছে ক্ষিপ্ৰতাৰে দুশ চল্লিছ আমি চাওঁচোন আধাৰ ভিতৰত কিমান হয় তেতিয়া এটা অনুমান কৰিব পাৰোঁ নেকি অৱশ্যে এই যি পৰিসংখ্যা এই পৰিসংখ্যা একদম প্ৰথম পৰ্যায়ৰ পৰিসংখ্যা আৰ্লি টেন কিন্তু মোৰ হাতত কেইটামান তথ্য আছে আৰু এই তথ্যকেইটাৰ পৰা এটা কথা স্পষ্ট হৈছে জয়ন্ত যে কোনো কোনো ঠাইত ই ভি এমৰ গণনা আৰম্ভ হৈছে ই ভি এমৰ গণনা আৰম্ভ হৈছে মই যদি ইয়াত চাব পাৰোঁ এশ তিনিটা সমষ্টিত ই ভি এমৰ গণনা এটা ৰাউণ্ড অন্ত পৰিছে দেশৰ এশ তিনিটা সমষ্টিত আচলতে আমি যি লিড দেখুৱাইছোঁ এশ সাতষষ্টিটা সমষ্টি এশ সত্তৰটা হৈছে আৰু এশ সত্তৰটাৰ ভিতৰত ই ভি এমৰো কিন্তু এশ দুটাৰ লিড আছে আৰু ইয়াত কংগ্ৰেছৰ ই ভি এমৰ আঠাৱন্নটা লিড সংযুক্ত হৈ আছে
এটো আসলে ইভিএম প্লাস মানে পোস্টাল ব্যালট প্লাস ইভিএম লিড আর ইয়াত দুইটারে ব্রেকআপ আছে বৃদ্ধি হইছে কংগ্রেসের ৬১ খন আখনত কংগ্রেসের ইভিএমতো লিড আছে ইভিএম গণনা রাউন্ডত ইভিএম প্লাস পোস্টাল ব্যালট আর ইভিএম প্লাস পোস্টাল ব্যালটর সংখ্যাটো বেলেগ গতি আমি যে স্ক্রিনত দেখাইছো ১৭৩লে বৃদ্ধি পাইছে ১৭৩লে বৃদ্ধি পাইছে ৭২লে বৃদ্ধি পাইছে এখন কমিল ১৭২ আর বিপরীতে আমি দেখি ৭৭ হয়ে আছে আমি এই পরিসংখ্যা বিতংভাবে লই থাকিম অসমের দুখন দুখন হয়েছে কংগ্রেস দুখনত অগ্রগতি লাভ করেছে অসমের সংখ্যা আটাইতকৈ গুরুত্বপূর্ণ কথা অসমত কংগ্রেস দুখনত অগ্রগতি লাভ করেছে আর কংগ্রেসের দুখন অগ্রগতি এই দুখন অগ্রগতি কংগ্রেসের একটা সবল স্থিতি অবশ্যই কংগ্রেসের এবার শক্তিশালী যুঁজ হয়েছে চারিখনত তার ভিতরে দুখন কংগ্রেসের পক্ষে সকলে স্পষ্ট জনাদেশ পাব বলে এক্সিট পোলে কৈছে গতি কংগ্রেসের এই যে দুখন আসন এই মুহূর্তলকে সমান সমান তাই চারিখন আসনের ফলাফল আছে ২-২ এই একটা সাবলীয় ঘটনা হব যদি ২-২ হয় মুখেরে দুজন অতিথি সংযুক্ত হয়েছে সোণেশ্বর পাটোয়ারী ডাঙরিয়া রাইজর দলের স্বাগত জানাইছো জ্যেষ্ঠ সাংবাদিক রবি শঙ্কর রবি ডাঙরিয়া আছে স্বাগত জানাইছো আর ১৮২-২৭৭ এই যদি আধা সংখ্যা হাফওয়ে মার্ক আমি যদি চাও তাহলে ১৮২-৮৫ গতি এই পর্যন্ত প্রাথমিক ট্রেন্ডস অনুসরি ইয়াত ভারতীয় জনতা পার্টি অকলে ১৬০ আর এই সংখ্যা ১৮২-৮৫ খবর আছে সর্বানন্দ সোণোৱাল লিড আছে লিডত আছে এইখানে ডিব্রুগড় সমষ্টিত ডাঙর খবর প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল যত ডিব্রুগড় সমষ্টির পর প্রতিদ্বন্দ্বিতা করেছিল তেও এই মুহূর্তে অগ্রগতি লাভ করে থাকার খবর আছে আমার হাতলে পরাগমণি আদিত্য হয় এটা গুরুত্বপূর্ণ কথা রবি শঙ্কর রবি ডাঙরিয়া আমি স্ক্রিনত দেখাইছো যদি হাফওয়ে মার্ক চাই তেনহলে এই আর্লি ট্রেন্ড অনুসরি ১৮২ গতি এনডিএ সরকার গঠন হওয়ার স্পষ্ট একটা জনাদেশ আছে কিন্তু কংগ্রেসের নেতৃত্বাধীন মোর্চে যাবারতক বহু আসন বেশি পাব এই কথা স্পষ্ট হয়ে পড়ছে দুটা ইন্ডিকেশন দুটা ইঙ্গিত ইয়ারপর ট্রেন্ড ধরব যায় রবিশঙ্কর রবি ২-২ এক্সিট পোলত যে দেখাইছিল এনডিএ এলায়েন্স ইমান সিট পাব এটা সাবলের কথা এনডিএ লিড করে আছে আর এই তেনেকা একটা ইন্ডিকেশন আরম্ভ হয়েছে কিন্তু কিমান উপরলে যায় কিমান সিট পায় এটা সাব লাগবে আর কংগ্রেসক যান ইন্ডিয়া এলায়েন্সক যান বেয়াকে দেখা হয়েছিল এই কেনেকা তখন ভাল করব পারে রিজাল্ট অসমর তো দুটা দুটা চলি আছে এবার কিন্তু মই চালো নিউজ ১৮ যে সার্ভে আসলে বা এক্সিট পোল আসলে বা বেলেগ বেলেগ এজেন্সির আসলে তো এই বেশি মানে মই ভাবো যে রিজাল্ট হব লাগে তার আশেপাশে থাকিব লাগে আমার সার্ভে হয় পাটোয়ারী ডাঙরিয়া এই পর্যন্ত পাঁচখন আসনের তিনখন ভারতীয় জনতা পার্টির মিত্রজোট আর দুখন আসনত কংগ্রেসের অগ্রগতি খন্তেক সময় আগে ২-২ হয়েছিল কিন্তু সর্বানন্দ সোণোৱাল যোগ হয়েছে না আমি আগতে কইছো যে পাঁচখন এলায়েন্সে পাব মিত্রজোটর এলায়েন্সে বিরোধী মিত্রজোটর এলায়েন্সে পাব আর সেই গতিত আগবাড়িছে আর কিছু সময় অপেক্ষা করক অসমত পাঁচখনলৈ গতি করিব এলায়েন্সে পাঁচখনলৈ গতি করিব হয় এই মুহূর্তত যে পরিসংখ্যা গৌরব গগৈ অগ্রগতি লাভ করে আছে অবধারিতভাবে গৌরব গগৈ এবার যথেষ্ট শক্তিশালী প্রার্থী আর গৌরব গগৈ জয়ী হব বলেও কংগ্রেস বা বিরোধী পক্ষ বা বহুতে কৈছে একে সময়তে সাহসীয় পক্ষে দাবী করেছে যে যেনে তেনে হলেও কম ভোটের ব্যবধানত হলেও তপন গগৈ জয়ী হব দেখা যাও কিন্তু এই মুহূর্তলৈকে গৌরব গগৈ শক্তিশালী স্থিতিত প্রাথমিক যে ধারা এই প্রাথমিক ধারা বিশেষ করে পোস্টাল ব্যালটর সংখ্যা অবশ্যই পোস্টাল ব্যালট একেবারে কম নয় ১৭,০০০ পোস্টাল ব্যালট হয়েছে আর তাত গৌরব গগৈ আগবাড়ি আছে তপন কুমার গগৈ ভারতীয় জনতা পার্টির প্রার্থী সাংসদ তপন কুমার গগৈ পিছপরি আছে এবার তপন কুমার গগৈ নিমাত আছিল কথা বতরা কোয়া নাই গণসংযোগ বেয়া এই ধরনের বিষয়সমূহ শিবসাগর যোরহাটের কারণে কাম করাত ব্যর্থ হয়েছে এই অভিযোগ সমূহ আনিছিল কংগ্রেসের আর কংগ্রেসের প্রার্থী আনিছিল তার বিপরীতে বিজেপিয়ে কংগ্রেসের বিরুদ্ধে বংশবাদকে ধরে কেবাটাও বিষয় লো পেলে নির্বাচনী প্রতিদ্বন্দ্বিতা করেছিল তুমুল যুঁজ হয়েছিল আর তার মূরকত ইভিএমত ভাগ্যবন্দী হয়েছিল আর এই মুহূর্তে পোস্টাল ব্যালটর ফল দিগন্ত আছে দিগন্ত পোস্টাল ব্যালটর অগ্রগতি হয়তো পোস্টাল ব্যালটর গণনা শেষ হওয়া নাই ৯খন টেবুলত পোস্টাল ব্যালটর গণনা হয়েছিল কি আপডেট আছে নিশ্চয়কৈ এই মুহূর্তত আমি সঠিকভাৱে আপোনাৰ আপডেট দিব নোৱাৰিম যিহেতু ৭:৩০ বজাৰ লগে লগেহে আচলতে গণনা
ফৰ্মেল ডিক্লেৰেশ্যন কৰিব আৰু 8:30 বজাৰ লগে লগে যিহেতু আন যি আচলতে ই ভি এমৰ ভোটগণনা আৰম্ভ হ'ব আৰু এই মুহূৰ্তত আমি যদি চাওক প্ৰাগমূলীয়ত্ব আমি এই কথাটো উল্লেখ কৰিব লাগিব যে আপুনি এই কথাটো আপুনি উল্লেখ কৰিছে যে বেলটৰ ভোট সৰ্বাধিক আৰু সেয়াই যে গৌৰৱ গগৈ আচলতে অগ্ৰগতি নিশ্চিত কৰিব এই কথা নহয় যিহেতু 13,89,000 ভোট পলিং হৈছে আৰু এই ক্ষেত্ৰত যদি আমি চাওঁ যিহেতু পুৱাৰ ভাগৰ পৰা আমি যি দেখিছোঁ যে দুয়োটা দলেই একেবাৰে স্থিতি আছে আত্মবিশ্বাসী প্ৰবল আত্মবিশ্বাসী হৈ আছে আজি যদি কওঁ গৌৰৱ গগৈ হওক বা তপন গগৈ হওক দুয়োগৰাকীৰ সমৰ্থকেই হওক বা এই মুহূৰ্তত আচলতে আমি ব্যাখ্যাতকৈ আমি ফেক্সৰ ওপৰত গুৰুত্ব দিম গৌৰৱ গগৈ ক'ত আছে হয় গৌৰৱ গগৈ ক'ত আছে এই মুহূৰ্তত গৌৰৱ গগৈ এই মুহূৰ্তত সোণাৰীত আছে বুলি আমি জানিব পাৰিছোঁ যোৰহাটত আৰু কিছু সময়ৰ পিছত আহিব এই মুহূৰ্তত সোণাৰীত গৌৰৱ গগৈ আছে আৰু তপন গগৈও সোণাৰীতে এই মুহূৰ্তত দুয়োজনত আছে এবাৰ আমি এটা ষ্টাইল প্ৰত্যক্ষ কৰিছোঁ আজি এই মুহূৰ্তত পুৱাৰ ভাগত তেওঁলোকে সমষ্টিৰ এটা মূৰৰ পৰা আৰম্ভ কৰিছে সৰ্বানন্দ সোণোৱালে মাৰ্ঘেৰিটাৰ পৰা এওঁলোক দুজনে সোণাৰীৰ পৰা